নমস্কাৰ বন্ধুসকল, এতিয়া আবেলি হৈছে। মই এতিয়া সৰুকৈ এটা কাম কৰিব ওলাইছোঁ, সৰুকৈ কাম এটা কৰিব ওলাইছোঁ। সেই কামটো হ'ল একদম কম সময়তে হোৱা কাম। সেইটো কামত পিং, তাৰপাছত কেঁচি আৰু বেজী সূতা, এইকেইটা দৰকাৰ। বেছি ডাঙৰ কাম নহয়, সৰু কাম। এতিয়া আপোনালোকক দেখাই দিওঁ। এই বন্ধুসকল, এয়া পুৰণা একেবাৰে ফটা চিটা বিছনা কাপোৰ। এইটো মই ডৰমেট ইয়াৰে তৈয়াৰ কৰিম বুলি ভাবিছোঁ। আজিকালি পুৰণা বস্তু একো পেলনি নাযায়। পুৰণা শাৰী হ'লেও বনাব পাৰিব, কিবা এটা হ'লেও সৰু সৰা কামত লগাব পাৰিব। এতিয়া এইখিনি মই ফাৰি লওঁ, এনেকৈ ফাৰি হৈ গৈছে। এইটো মই পিছত ফাৰিম, এইখিনি ফাৰি থোৱা হৈয়ে আছে। বন্ধুসকল, এইটো ভালকৈ চাই লওক, এইখিনিত প্ৰথম অপেনিংটোৱে ভাল। একেবাৰে সহজ পদ্ধতি, ইমান এটা হেৰি কৰিব নালাগে। এইটো সমান কৰি ল'ব, ঠিক সোমাজত এইখিনি সমান কৰিব। সমান কৰি ইয়াতে এটা এনেকৈ দি পেলাই গাঁঠি মাৰিব। গাঁঠিটো এনেকৈ মাৰি এতিয়া এই বস্তুটো অলপ সৰু কৰিব, কৰি এই বস্তুটো অলপ সৰু কৰিব, এনেকৈ সৰু কৰি এই বস্তুটো এনেকৈ আনিব। এইফালে চিধাকৈ নিব নালাগে, এইফালে আহিব। তাৰপাছত ইয়াতে পিংটো মই মাৰি লওঁ বাৰু। পিংটো ইয়াতে মই মাৰি লৈছোঁ বন্ধুসকল, এনেকৈ পিং মাৰি ইয়াত এনেকৈ ভৰালে হ'লে দিয়া। এইটো এনেকৈয়ে আপোনাৰ ডৰমেটটো হৈ যাব। এয়া এইডাল, এইডাল যে দেখিছে, এডাল এইডাল এনেকৈ গৈ থাকিব। এইডাল শেষলৈকে যাব, এইডাল এইডাল যদি শেষ হয় ইয়াতে জইন কৰিব, আৰু এইডালো ইয়াত শেষ হ'লে এইখিনিতে জইন কৰিব। এইটো এনেকৈ গৈ থাকিব। বন্ধুসকল চাই থাকক শেষলৈকে ভিডিঅ'টো। এয়া ধুনীয়া এডাল হেৰি হ'ব ধৰিছে, এইটো শেষ হৈছে। ইয়াতে এতিয়া মই জইন কৰিম। এই জইন কৰাটো আপোনালোকে ভালকৈ চাই ল'ব দেই। ৰ বন্ধুসকল, ইয়াতে মই বেজি মাৰি এনেকৈ জইন কৰি লৈছোঁ, বেজিৰে চিলাই জইন কৰি লৈছোঁ। এয়া হৈ গৈছে জইন, এয়া জইন হৈ গৈছে। এতিয়া জইন হৈছে, আকৌ মই ইয়াতে পিংটো মাৰি লৈছোঁ। পিংটো মই আকৌ ইয়াতে মাৰি লৈছোঁ আৰু এইডাল পকাই গৈ আছোঁ। এয়া
এতিয়া এয়া দেখিছেনে এইটো এইটোত সোমাব লাগে এনেকে গৈ থাকক ইয়াতে আহি থাকিব শাড়ি হলে ভাল হয় বিছনা চাদৰ কটনৰ বিছনা চাদৰ হৈছে অলপ টানিবলৈ টান হৈছে বন্ধুসকল এনেকৈ গৈ থাকক এনেকৈ বনাই বনাই গৈ থাকক বন্ধুসকল এয়া মই এইখিনি কৰিব পাৰিছোঁ পকাই পকাই সোনকালেই হয় বস্তুটো এয়া ঘাটে ঘাটে সোমাই গৈ থাকিলে হ'ল ওলাই গৈয়ে থাকিব ডাঙৰ হৈছে সহজ হৈছে বনাবলৈ আৰু মই এইটো জইন কৰি লওঁ এই বন্ধুসকল চাই লওক ডাঙৰ হৈ গ'ল এনেকৈ বহি ল'লে সুবিধা হয় বনাবলৈ এ দেখিছে এনেকৈ কৰিলে সুবিধা হয় সোনকালে হয় ডোরমেটটো সোনকালে হয় এদিনতে পারে মোটর বারো দুদিন ললে যাকালি শেষ করব নিলো বেলেগ কাম আছিল যে এয়া লাস্টত এইডালে বান্ধি দিব এদালে কেঁচিরে কাটি দিম এয়া হয়ে গেল এনেকৈ ভৰিৰে মচিব পাৰিব